আত্মবিশ্বাস যদি দৃঢ় হয় লক্ষ্য যদি স্থিৰ হয় যিমানেই প্ৰত্যাহ্বান নাহক কিয় মানুহে জীৱনত সফলতা লাভ কৰিব পাৰে আৰু তাকেই কৰি দেখুৱাইছে চামগুৰি অনুপম শইকীয়াই তেওঁ স্থান লাভ কৰিছে এ পি এছ চিত অনুপমৰ পিতৃ দম্বৰু শইকীয়াই কৰিছিল দিন হাজিৰা ধন্যবাদ জনাইছোঁ আপোনাক হয় প্ৰত্যাহ্বানপূৰ্ণ এই যাত্ৰা এক দীঘলীয়া পৰিক্ৰমা বুলি ক'ব পাৰি এই যাত্ৰাকালত আপোনাৰ মানসিকভাৱে হ'লেও শাৰীৰিকভাৱে আমি সবল হ'ব লাগিব স্থিৰ হ'ব লাগিব কষ্ট আছে গতিকে কষ্টৰ ফল মিঠা বুলি কোৱা হয় কব বিচাৰিছো মই স্বাস্থ্য বিভাগৰ হেল্থেটৰ হিচাপে বাইশ চনৰ মে মাহত পাইছিলো তাৰপিছত ইয়াত দ্বিতীয় এটেম্পে মোৰ এ পি এছ চিৰ প্ৰথমবাৰ মই মেইন লিখিছিলো কিন্তু ছেকেণ্ড বাৰ যেনিবা ভগৱানৰ কৃপাত বা নিজৰ কষ্টৰ প্ৰচেষ্টা এইখিনি পাইছো আজি আৰু অনুভৱে

হাইস্কুলত তেওঁ হাইস্কুলৰ পৰীক্ষাত শিক্ষাৰ্থী উত্তীৰ্ণ হৈছে গ্ৰামাঞ্চলত তেওঁ উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হৈছে তাৰপৰা পুৰণি গোটাম ডক্তৰ বি কে বি কলেজৰ পৰা সেইখনো গ্ৰামাঞ্চলৰ এখন এখন মহাবিদ্যালয় তাৰ পৰা তেওঁ স্নাতক ডিগ্ৰী লাভ কৰিছে কলা শাখাত আৰু অসমীয়া তেওঁ লিখিছে লিখি পেলাই তেওঁ এ পি এছ চি পাইছে অনুপাত কোচিং লৈছিলা নে কোচিং আছিলে উল্লেখ কৰিব বিচাৰে কোচিঙে হয় হেল্প কৰে প্ৰত্যক্ষভাৱে নহ'লে পৰীক্ষাৰ বাবে হেল্প কৰে